নমস্কাৰ, মই আমিনুল হক, কবি তথা আবৃত্তিকাৰ। কবিতাৰ শিৰোনাম ৰাজনীতিৰ নীতি। ৰাজনীতিৰো নীতি থাকে, ৰাজনীতিৰো নীতি থাকে। নীতিয়ে গণতন্ত্ৰক জীয়াই ৰাখিবও পাৰে, হত্যা কৰিবও পাৰে। আমি এনে নীতি কিয় বিশ্বাস কৰোঁ যি নীতিয়ে গণতন্ত্ৰ আৰু প্ৰজাৰ ভাগ ভাগ কৰে, কেৱল নিজৰ স্বাৰ্থৰ বাবে? কিদৰে কোনোবাই উমৈহতীয়া স্বাৰ্থক মোহাৰিব পাৰে? ফুট কিংবা নেতাৰ কিনা বেচা গণতন্ত্ৰত ফুটাৰৰ সভ্য মহিলাৰ আচল সহায় কৰা অপমানৰ লেখীয়া। সকলো বিনামূলীয়া হলে কাম কৰিব কিয় লাগে? কৰ্মই বিপ্লৱ আৰু বিপ্লৱে উন্নয়ন আনে। আই হেট পলিটিক্স বুলি ষ্টেটাছ দিয়াজনে কিংবা ৰাজনীতি নকৰোঁ বুলি কোৱাটোও ৰাজনীতি হ'ব পাৰে। সুস্থ ৰাজনীতি সচেতন নাগৰিকে দেশৰ ভৱিষ্যত সবল কৰে। ধৰ্মৰ নামত ৰাজনীতি কেৱল ধৰ্মৰ ব্যৱসায়ীহে কৰিব পাৰে। আপুনি বেয়া পালেও ৰাজনীতিৰ পৰা আঁতৰত থাকিব নোৱাৰে। নেতাৰ মাজত বন্ধুত্ব, অথচ উগ্ৰ সমৰ্থকে কাজিয়া কৰে, তুমি কিয় নুবুজা, তুমি কিয় নুবুজা। নীতিৰ অমিল মানেতো শত্ৰু হ'ব নোৱাৰে। ভিন্ন মত, ভিন্ন জাতি, ভিন্ন ধৰ্মক সন্মান কৰা, এয়াইতো গণতন্ত্ৰৰ সৌন্দৰ্য। পৃথিৱীত কোনো নাৰী, কোনো ফুল, কোনো সৃষ্টি গণতন্ত্ৰতকৈ ধুনীয়া হ'ব নোৱাৰে। তুমি চাগে এনে বহু নেতা দেখিছা, ডিঙিত প্ৰলোভন, প্ৰতিশ্ৰুতিৰ টোপোলা লৈ আপোনাৰ বিবেকক কিনি নিয়া। তোমাৰ কামৰ বাবে দেৰি হওক কিংবা বেমাৰত চটফটাই তুমি ৰাস্তাত চিঞৰি থাকা, নেতা যোৱাৰ বাটে তুমি অপেক্ষাটো কৰিবই লাগিব। সঁচাকে কৈছো, কচম সেইজন ভগৱানৰ, কচম সেইজন ভগৱানৰ, বিনা অনুমতিত যাৰ নামত আমি ৰাজনীতি কৰোঁ, ৰজা হোৱাৰ মজা সেইখিনিতেইতো আছে। শুনিছো নিৰ্বাচন হেনো বহুতৰ বাবে টকা উপাৰ্জনৰ পথ, মইতো বিচাৰিম প্ৰতি মাহে নিৰ্বাচন হওক, মোৰ দেশৰ নিবনুৱা সংস্থাপিত হওক। কেতিয়াবা ভাবি চাইছেনে গণতন্ত্ৰত আপোনাৰ দাম কিমান? কেইটামান টকা কিংবা ব্যক্তিগত স্বাৰ্থৰ বাবে কিদৰে অধিকাৰ বিক্ৰী কৰে? ইমান সস্তীয়া জানো আপোনাৰ ভোট হ'ব পাৰে। মনত ৰাখিব যে আপোনাক কিনিব পাৰে সেইজনে আপোনাক বিক্ৰী কৰিবও পাৰে। সুস্থ ৰাজনীতি, দক্ষ নেতাৰ বাবে শিক্ষিত ভোটাৰৰ প্ৰয়োজন কিমান মই নক'লেও আপুনি বুজে। 12 ঘণ্টীয়া ডিউটি, ৰবিবাৰো চাকৰি, তথাপি দুদিন জিৰণি ল'লে শ্ৰমিকৰ পাকঘৰ বন্ধ থাকে। এয়াই গণতন্ত্ৰত শ্ৰমিকৰ কাহিনী। জীৱনজোৰা হাড় ভঙা কষ্টৰ পিছতো নিজৰ বাবে দুদিন নাথাকে। ৰজাৰ পৰা আমাক কিনো লাগে? শান্তিৰে জীয়াই থাকিব পাৰিলে দুখীয়াৰ আঁচনিৰ ধন মধ্যভোগীয়ে পকেট গৰম কৰে। অন্যায়, অশান্তি, জাতি ধৰ্ম, উচ্চ নীচৰ নামত বিভাজনৰ ৰাজনীতি, বিভাজনৰ ৰাজনীতিত আপুনি আপোনাৰ মাকো শত্ৰু দেখিব পাৰে। সময় থাকোঁতে সচেতন নহ'লে ইতিহাসে এদিন আমাক পূৰ্বক বুলি হাঁহিব। মই প্ৰশ্ন কৰোঁ কিদৰে? মোৰ মাৰ বৰ ভয়, বন্দুকৰ গুলীত কিজানি পুতেকৰ বুকু ফুটি মাটিত বাগৰি পৰে। টিভিত মাই প্ৰায়ে দেখে কিদৰে ৰজাই প্ৰতিবাদীৰ নেলু চেপে। কিজানি
পুতেকৰ প্ৰশ্নৰ উত্তৰত জেলৰ চাৰিবাৰত অধিকাৰ আবদ্ধ হৈ পৰে। মাক কিদৰে বুজাওঁ? কিনো হৈছে সময়বোৰ সলনি? মোৰ দেশত লাহে লাহে মানুহ কমিছে, বাঢ়িছে হিন্দু মুছলমান চলিছ, একেই মানুহ একেই দেশৰ জনতা। বন্ধু মতৰ পাৰ্থক্য মানে কিদৰে শত্ৰু হ'ব পাৰে? আগতেই ভাল আছিল, মোৰ দেশৰ সকলো নাস্তিক আছিল, মন্দিৰ মছজিদবোৰ সুৰক্ষিত আছিল, ৰজাঘৰীয়া সাহায্য মোক নালাগে, ৰজাঘৰীয়া সাহায্য মোক নালাগে। দেশ জনতাৰ উন্নয়ন হ'লে গণতন্ত্ৰত আপুনি কেতিয়াও দুৰ্বল হ'ব নোৱাৰে যেতিয়ালৈকে সংবিধান আছে। আপুনি জানেনে, গণতন্ত্ৰৰ আকাশখন সদায় নীলা, মাজে মাজে কলা ডাৱৰে আৱৰে যদিও সেয়া স্থায়ী হ'ব নোৱাৰে। ধন্যবাদ।